স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আজি পুনৰ বিষয় বাংলাদেশ বাংলাদেশৰ কেইবাটাও ঘটনা হৈছে মই প্ৰথমতে ঘটনা কেইটামান ব্যাখ্যা কৰি ল'ব বিচাৰিছোঁ প্ৰথম কথা হৈছে যে যোৱা পাঁচ আগষ্টৰ পৰা প্ৰায় এই চাৰিদিনীয়া পাঁচদিনীয়া অত্যাচাৰ নিৰ্যাতনৰ পাছত প্ৰথমবাৰৰ বাবে কালি দুপৰীয়াৰ পৰা বাংলাদেশৰ কিছু অঞ্চলত আৱামী লীগৰ সমৰ্থকসকল নেতাকৰ্মীসকল মূৰ দাঙি উঠিছে কালি গোপালগঞ্জত গোপালগঞ্জ শ্বেখ হাছিনাৰ জন্ম ঠাই গোপালগঞ্জত এই তেওঁৰ নিজৰ সমষ্টি আৰু তাত কালি বহুলোক সমবেত হ'ল কোৱা হয় যে ত্ৰিছ হাজাৰ পৰ্যন্ত লোক সমবেত হৈছে আৰু শপত লৈছে আৱামী লীগৰ চৰকাৰক ঘূৰাই অনাৰ দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে কালি পিছবেলাৰে পৰা দেশখনৰ বিভিন্ন প্ৰান্তত হিন্দু ধৰ্মাৱলম্বী লোকসকল একত্ৰিত হৈছে আৰু একত্ৰিত হৈ বাংলাদেশত যি অত্যাচাৰ চলিছে নিৰ্যাতন চলিছে তাৰ বিৰুদ্ধে একত্ৰিতভাৱে নিজক সুৰক্ষিত কৰি ৰখাৰ বাবে তেওঁলোক সাজু হৈছে এই কথা প্ৰকাশ কৰিছে আজি কেইবাটাও দৃশ্যপথ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ কথা হ'ল যে ঢাকা চহৰত আজি হিন্দু লোকসকলৰ বিভিন্ন সংখ্যালঘু লোকসকলৰ যি প্ৰতিনিধি বহু লোক সমবেত হৈছে আৰু তেওঁলোকে ৰাজপথলৈ আহি নিজৰ সুৰক্ষা নিজৰ অস্তিত্ব নিজৰ স্বাভিমান সন্মানেৰে জীয়াই থকাৰ যি অধিকাৰ সেই অধিকাৰ দাবী কৰিছে কালি নিশাৰে পৰা ঢাকা চহৰত কেইটামান লুটপাতৰ ঘটনা ঘটিছে কিন্তু মন্দিৰ আক্ৰমণৰ দৰে কেইটামান দুষ্কৃতিকাৰীৰ চেষ্টা চলিছিল কিন্তু সেয়া নিৰাপত্তা বাহিনী বিশেষকৈ সেনা বাহিনী আৰু স্থানীয় লোকসকলে প্ৰতিহত কৰিছে এইটো এটা ঢাকা চহৰৰ কালি নিশাৰ ভাল খবৰ তাৰ পূৰ্বে কালি দুপৰীয়া মানলৈকে ঢাকা চহৰত বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠান ইত্যাদি লুণ্ঠন হৈছে কালিৰ দিনটোৰ ভিতৰতে হিন্দু ধৰ্মাৱলম্বী লোকৰ মটৰ চাইকেলৰ শ্ব'ৰুম হিন্দু ধৰ্মাৱলম্বী লোকৰ কাপোৰৰ দোকান তেওঁলোকৰ ৰেষ্টোৰা এনেকুৱা ধৰণৰ বিভিন্ন ঠাইত বিক্ষিপ্ত আক্ৰমণৰ ঘটনা আৰু অত্যন্তৱৰ্তী এলেকাত মন্দিৰ ইত্যাদিত আক্ৰমণৰ ঘটনাও সংঘটিত হয় এইকেইটা ঢাকাৰ মূল ভূখণ্ডৰ খবৰ বা বাংলাদেশৰ মূল ভূখণ্ডৰ খবৰ দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে অসম সীমান্তত নহয় মই আকৌ এবাৰ কৈছোঁ এই পৰ্যন্তলৈকে আমি অসম সীমান্তত দেখা নাই অসমত দুটা সীমান্ত আছে মানকাচাৰ সীমান্ত দক্ষিণ শালমৰা মানকাচাৰ জিলাৰ আৰু দ্বিতীয়টো হ'ল কৰিমগঞ্জৰ সীমান্ত অসম সীমান্তৰ বাহিৰে পশ্চিমবংগ সীমান্তত বিভিন্ন স্থানত ছয় আঠ হাজাৰ পৰ্যন্ত লোক তাৰ কিছুসংখ্যক হিন্দু ধৰ্মাৱলম্বী কিছুসংখ্যক ইছলাম ধৰ্মাৱলম্বী ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বেছিভাগেই আৱামী লীগৰ সমৰ্থক আৰু তেওঁলোকৰ নেতাকৰ্মী তেওঁলোক পলাই আহি সীমান্তত আছে আৰু ভাৰতত প্ৰৱেশ কৰিবলৈ বিচাৰিছে ভাৰতত প্ৰৱেশ কৰিবলৈ অনুমতি দিয়া নাই স্ক্ৰীণত দেখা এয়া হিন্দু ধৰ্মাৱলম্বী লোকসকল একত্ৰিত হোৱাৰ দৃশ্য আৰু অত্যাচাৰ কৰি কেনেকৈ ধ্বংসলীলা চলাইছে তাৰো দৃশ্য আমি দেখুৱাই আছোঁ গতিকে এই দুটা বিষয়ক কেন্দ্ৰ কৰি চৰ্চা হৈছে আমি এয়া দেখুৱাইছোঁ যে এনেকৈ নদী পাৰ হৈ জলাশয় পাৰ হৈ সাঁতুৰি সাঁতুৰি সিপাৰলৈ আহিছে আৰু আহি আমাৰ কাটাতৰ বেৰৰ ওচৰত বি এছ এফ আছে বি এছ এফৰ সন্মুখত তেওঁলোক ৰৈ আছে বহু লোক যোৱা গোটেই নিশাটো ৰৈ থাকিল পৰহিৰ পৰা আহিছে এনেদৰে ঢাপলি মেলিছে আৰু ইয়াত কেৱল মাত্ৰ হিন্দুৱে নহয় ইছলাম ধৰ্মাৱলম্বী লোক আছে মূলতঃ বাংলাদেশ সীমান্তৱৰ্তী এলেকাত আনহাতে ভিছা বন্ধ কৰি দিছে বাংলাদেশে ভাৰতলৈ অহাৰ বেনেপোল বৰ্ডাৰকে ধৰি কেইবা ঠাইতো সীমান্তত বহুলোকে ভিছালৈ আহিবৰ বাবেও চেষ্টা কৰিছিল কিন্তু সেয়াও বন্ধ হৈছে গতিকে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আছে আৰু তাৰ মাজতে বিভিন্ন ৰাজনৈতিক ঘটনা পৰিঘটনা কালি চৰকাৰ হ'ল মহম্মদ প্ৰফেচাৰ ইউনিছৰ নেতৃত্বত অন্তৱৰ্তীকালীন চৰকাৰ তাতে সংখ্যালঘু দুজন লোকক প্ৰতিনিধিত্ব দিয়া হ'ল ছাত্ৰ সমাজৰ দুজনক প্ৰতিনিধিত্ব দিয়া হ'ল ডাঙৰ অভিযোগ উঠিছে যে অতি মৌলবাদী লোককো তাত স্থান দিয়া হ'ল অতি দুৰ্নীতিগ্ৰস্ত লোকক স্থান দিয়া হ'ল অতি দুৰ্নীতিগ্ৰস্ত আমেৰিকাৰ সাহায্যপুষ্ট এন জি অ'ৰ প্ৰতিনিধিক স্থান দিয়া হ'ল অতি গুৰুতৰ অভিযোগ থকা সেনা বিষয়াকো স্থান দিয়া হ'ল এনেধৰণৰ অভিযোগো আছে কিন্তু তাৰ বিপৰীতে এটা কথা ঠিক যে চাৰিগৰাকীকৈ মহিলা দুজনকৈ সংখ্যালঘুৰ প্ৰতিনিধি দুজনকৈ নৱপ্ৰজন্মৰ যুৱক যুৱতী আচলতে তেওঁলোক ছাত্ৰ সংগঠনৰ প্ৰতিনিধি তেওঁলোককো মন্ত্ৰীসভাত স্থান দিয়া হৈছে অন্তৰ্বৰ্তীকালীন মন্ত্ৰীসভাত এতিয়া পৰৱৰ্তী ঘটনাক্ৰম কেনে হ'ব সেই বিষয়টো চৰ্চা কৰিম মোৰ সৈতে আছে অমৰ এছ ৰয় ডাঙৰীয়া সাধাৰণ সম্পাদক ইণ্ডো বাংলা চেম্বাৰছ অৱ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰিজ ভাৰত আৰু বাংলাদেশৰ যৌথ সংস্থা চেম্বাৰছ অৱ কমাৰ্চ আৰু ই যি বাণিজ্য আৰু উদ্যোগৰ সংগঠন আৰু তেখেত সাধাৰণ সম্পাদকৰ দায়িত্বত আছে মই অমৰেশ চৰাই ডাঙৰীয়াক স্বাগতম জনাইছোঁ মোৰ সেই সুবিমল ভট্টাচাৰ্য ডাঙৰীয়া আছে ফৰ্মাৰ প্ৰেছিডেণ্ট সাহিত্য শ্ৰীসত্ৰ সন্মিলনী শ্ৰীসত্য় সন্মিলনীৰ পূ পূৰ্বৰ সভাপতি আছিল দীৰ্ঘদিন ধৰি এই বিষয়টো বিশেষকৈ তাত থকা সংখ্যালঘুসকলৰ অধিকাৰ স্বাভিমান এই বিষয়টো আৰু কৃষ্টি সংস্কৃতিক সাহিত্যৰ বিষয়ে যুঁজ কৰি আছে মোৰ সৈতে আন এজন আছে খগেন চন্দ্ৰ দাস ডাঙৰীয়া সভাপতি বাংলা সাহিত্য সভা আৰু বাংলা সাহিত্য সভাৰ সভাপতি আপোনাকো স্বাগতম জনাইছোঁ এই সমগ্ৰ বিষয়টো নিৰীক্ষণ কৰি আছে দীঘলীয়া সময় ধৰি মোৰ সৈতে অনুপ চেতিয়া ডাঙৰীয়া সংযুক্ত হৈছে অনলাইন পূৰ্বৰ সাধাৰণ সম্পাদক সাধাৰণ সম্পাদক আলফাৰ বাংলাদেশৰ পূৰ্বৰ তেখেত কাৰাগাৰ আছিল লোনপ চেতিয়া ডাঙৰীয়া আপোনাৰ কিছু আমি ছবিখন অস্পষ্ট দেখি আছোঁ কাৰণ আপুনি বাহিৰত আছে অন্ধকাৰ ঠাই হয়তো পোহৰ কম আছে তথাপিতো আপোনাক স্বাগতম জনাইছোঁ আমি চৰ্চা কৰিম মই প্ৰথমতে ষ্টুডিঅ'লৈ অহাৰ আগতে চেতিয়া ডাঙৰীয়া যিহেতু বাহিৰৰ পৰা সংযুক্ত হৈছে চেতিয়া ডাঙৰীয়া মই আপোনাৰ পৰা জানিব খুজিছোঁ বাংলাদেশৰ পৰিৱৰ্তন ৰাজনৈতিক পৰিৱৰ্তন কেনেদৰে লৈছে ৰাজনৈতিক পৰিৱৰ্তন হৈ গল যে বাংলাদেশ উদ্বেগজনক পৰিস্থিতিৰ সৃষ্টি হল কিন্তু এইটো ক্ষেত্ৰত শাসক পক্ষই কেতিয়াও মানে দাম্ভিকতা অহংকাৰ আৰু মানে নিজকে এটা মানে ডাঙৰ নিচিনা ভবা সেই মানসিকতা কেতিয়াও ৰাজনীতিবিদত থাকিব নালাগে আৰু সেই কথাটোৱেই বাংলাদেশত হাচিনা চৰকাৰ পঠন হোৱাৰ মূল কাৰণ বুলি মই ভাবো কাৰণসকলে সদায় সহনশীল হোৱা উচিত গাম্ভীৰতা আৰু অহংকাৰ লৈ পেলাই কেতিয়াও থকা উচিত নহয় তাৰ প্ৰতিফল হ'ল আৰু এইটো আজি বিশ্ববাসীয়ে জানিছে গতিকে এই ক্ষেত্ৰত মই বিশেষকৈ কবলৈ নাযাওঁ কিন্তু শেহতীয়াকৈ মই যিটো আহ জানিবলৈ পাইছিলো তাত বিশেষকৈ মানে যিসকল আন্দোলনকাৰী আছিল বা বিৰোধী দল আছিল তেওঁলোকৰ কিন্তু প্ৰথম লক্ষ্য আছিল যিসকলে ধৰক তেওঁলোকৰ সংগ্ৰামখনক আন্দোলনখনক বৃদ্ধাশ্ৰন কৰিছিল যিসকলে আক্ৰমণ কৰিছিল যিসকলে চৰকাৰী পক্ষ তেওঁলোকৰ ওপৰতহে আক্ৰমণ কৰিছিল আৰু দ্বিতীয়তে যিসকল আৰক্ষী বাহিনী আছে আৰক্ষী বাহিনী তেওঁলোকৰ লক্ষ্য আছিল যিসকল আৰক্ষী বাহিনীয়ে সকলো আৰক্ষী বাহিনীয়ে যিসকল আৰক্ষী বাহিনীয়ে যিহেতু আজিকালি আহ মোবাইলৰ জৰিয়তে সকলোৱে মানে এইটো ভিডিঅ' কৰিব পাৰে গতিকে ভিডিঅ' কেমেৰাত যিসকলৰ অত্যাচাৰ কৰাৰ এটা প্ৰমাণ পাইছিল সেইসকলেহে তেওঁলোকৰ লক্ষ্য আছিল আৰু বিশেষকৈ মই যিটো গম পাইছো মোৰ লগত প্ৰায় আজিও দুজন মানে ফোন কৰিছে তেওঁলোকে এটা কথা কৈছে আমি হিন্দু মানুহ হিচাপে কেতিয়াও আক্ৰমণ কৰা নাই কিন্তু আমি আহ মানে যিসকল আৱামী লীগ যিসকলে আমাৰ বিৰুদ্ধত মানে সংগ্ৰামৰ বিৰুদ্ধত গ্ৰহণ কৰিছিল সেইসকলৰ ওপৰতে আমি আক্ৰমণ কৰিছিলো তাৰ বাদে আমি অন্য ওপৰত আক্ৰমণ কৰা নাছিলো গতিকে এই কথাখিনি তেওঁলোকে কৈছে আৰু কি সেইটো ধৰি লওক ময়ো যোৱা নাই কোনো যোৱা নাই তালৈ গতিকে তেওঁলোকৰ কথাৰ ওপৰতে নিৰ্ভৰ কৰিবলগীয়া হৈছে আৰু এটা কথা ঠিক যে অপপ্ৰচাৰ কিছু হৈছে সেইটো এটা অনুমান কৰা যায় আৰু দ্বিতীয়তে কথাটো কি ইয়াতে এটা আৰু এটা কথা অপপ্ৰচাৰ এটা হৈছে যে মানে এটা পৰিৱেশ সৃষ্টি কৰাৰ বাবে এটা অপপ্ৰচাৰ হৈছে যেন ধাৰণা হৈছে গতিকে পক্ষই যাতে অপপ্ৰচাৰত বিশ্বাস নকৰে বা অপপ্ৰচাৰ কৰি পেলাই এটা আহ মানে সম্পৰ্ক বেয়া কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি সকলোৰে প্ৰতি আহ্বান থাকিব আৰু আহ তেওঁলোকে ধৰি লওক আজি বিৰোধীৰ দলে হওক আমি দেখিছো যে তেওঁলোকৰ মঠ মন্দিৰ বিলাকো যে মানে মুছলমান মানুহে সুৰক্ষা দিয়া তেনেকুৱা ছবিও আমি দেখিছো গতিকে ছবি মিছা কথা কব নোৱাৰে এই কথাটো বিশ্বাস কৰি আমি যাতে এটা ভাতৃঘাতী সংকৰ সৃষ্টি নহয় হিন্দু মানুহখিনি যাতে বিব্ৰতকৰ অৱস্থাত নাপাৰে তেওঁলোকে যাতে দেশ ত্যাগ কৰিবলৈ বাধ্য নহয় তাৰ কাৰণে আমি এটা ভাৰতত যাতে তাত উচ্কানি দিয়া নহয় তাৰ বাবে সকলোৰে প্ৰতি আমি আহ্বান জনাইছো কাৰণ তাৰ ফলত ক্ষতিগ্ৰস্ত হব সেইসকলে আৰু আমি এটা কথা স্পষ্টকে কবলৈ বিচাৰো আমি খিলঞ্জীয়া নৰ্থ ইষ্ট ইণ্ডিজিনিয়াছ পিপুল বা উত্তৰ পূৰ্বাঞ্চললৈ সি হিন্দুৱে যিয়ে নহওক আৱামী লীগে নহওক যিয়ে নহওক কিন্তু তেওঁলোকৰ কোনো অনুপ্ৰৱেশ হোৱাটো আমি কেতিয়াও সমৰ্থন নকৰো আৰু তাৰ বিৰুদ্ধত যদি এজনো আহিব নোৱাৰিব নিবিচাৰো কিন্তু পৰিৱৰ্তিত ৰাজনৈতিক পৰিস্থিতিৰ বিষয়টো কেনেকে লয় হয় আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক ডাঙৰীয়া বাংলাদেশৰ প্ৰসংগ বাংলাদেশৰ প্ৰসংগ বহুত চিন্তাজনক আমাৰ এই চাউথ ইষ্ট এছিয়াত পৰপৰ তিনিটা ঘটনা ঘটি গ'ল আফগানিস্তান তাৰপিছত শ্ৰীলংকা এতিয়া বাংলাদেশ এইটো কিয় হৈছে সৰু সুৰা আগে ম্যানমাৰ সৰু সুৰা নহয় ডাঙৰেই ম্যানমাৰ মালদ্বীপছো আমি মালদ্বীপছো হৈছে কিন্তু এই তিনিটা দেশত মানে একদম পথ পৰিৱৰ্তন হৈ গ'ল কিয় কাৰণে হৈছে মই দেখা পাইছোঁ যে আমি দেখা পাইছোঁ যদি জেনেৰেল পিপুলৰ যি যিখিনি আছে ডিমাণ্ড বা চাহিদা সিটো যদি এড্ৰেছ নকৰে কোনোবা গভৰ্ণমেণ্ট এনি পাৰ্টিৰ গভৰ্ণমেণ্ট তেনেহ'লে এনেকা পৰিস্থিতি হ'ব পাৰে বা হয় এইটো আজি আমি চাউথ ইষ্ট এছিয়াৰ যিমান কাণ্ট্ৰি বুলি আছে সিহঁতে আজিৰ দিনত এই বাংলাদেশৰ পৰা এটা শিক্ষা ল'ব লাগে এইটো মই ভাবোঁ আৰু এতিয়া বাংলাদেশত এটা ট্ৰেণ্ড আমি দেখা পাইছোঁ পলিটিকেল কেতিয়াবা কোনো ক্ৰাইচিছ যদি হয় ইন এনি মেটাৰ তেনেহ'লে আমাৰ বাংলাদেশত যে আমাৰ মাইনৰিটি আছে হিন্দু বৌদ্ধিষ্ট খ্ৰীষ্টান সিহঁতৰ ওপৰত পটককে এটা গ্ৰুপ ওলাই আহি যে এটাক কৰাৰ যে প্ৰৱণতা যিটো ইটো তিনিদিন ইটো বাঢ়ি আছে সেইকাৰণে আজিৰ যিটো ছাত্ৰ জনতা আৰু নিউ গভৰ্ণমেণ্ট কেয়াৰটেক গভৰ্ণমেণ্ট যিটো হ'ল তাৰ মুখীয়া আমাৰ ডক্টৰ ইউনুছ আৰু ষ্টুডেণ্টছ লিডাৰ্ছ আৰু ছুচীল ছ'চাইটিৰ পৰা যে মানুহ লৈ যি গভৰ্ণমেণ্টটো হ'ল সেইটোৰ পৰা আমি ভাবিব পাৰোঁ অকণমান টাইম লাগিব হয়তোবা কিন্তু দে এড্ৰেছ ভেৰী নাইচলী যে প্ৰত্যেকজন মানুহক আমাৰ সুৰক্ষা দিব লাগিব আৰু সিহঁতে যদি বাংলাদেশৰ প্ৰত্যেকজন ৰাইজে যদি নিউ বাংলাদেশ গঠন কৰিব বিচাৰে তেনেহ'লে ডক্টৰ ইউনিছ যি বাংলাদেশৰ আম জনতাক যিটো অনুৰোধ কৰিছে যে আপোনালোকে যদি নিউ বাংলাদেশ গঢ়িব বিচাৰে তেনেহ'লে আমাৰ কথাখিনি শুনিব লাগিব কাক কাৰো মানে মাইনৰিটিকো মানে এটাক কৰিব নালাগে লুণ্টন কৰিব নালাগে ডকাইতি কৰিব নালাগে ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটো মেইনটেইন কৰিব মেইনটেইন কৰিব লাগে কিন্তু মই আহিছোঁ প্ৰথমতে ভট্টাচাৰ্যাগ চাওক ঘটনাটো খুব মৰ্মান্তিক আৰু যিমান স্পিডত আপোনাৰ চিটুৱেশ্যনটো চেঞ্জ হৈছে তাৰ লগত মানে আপুনি যদি ছিকিউৰিটিৰ কথা কথাও কিছু হৈ থাকে ভাৰতৰ লগত যিমানখিনি বৰ্ডাৰ আছে আপোনাৰ লগত নৰ্থ ইষ্টত যদি ধৰে মেঘালয় এটা হেৰি আছে ত্রিপুরা আমাৰ বরাক ভেলী আৰু এইফালে মানকাছর ফালে তো মই যিটো ভাবোঁ যে এনেকা এটা স্থিতি উৎপন্ন হয়েছে মানে দুমাহ আগত গিয়েছিল মানে পাঁচ ছয় দিন আসিল মূল ফিলিং হয়েছে মানুষের মাজত এটা মিস্ট্রা কবাত হয়ে আসলে কারণ তো হল যে ধর বাংলাদেশের ইকনমি মোটামুটি যাওয়া দশ পনের বছর শেখ হাসিনার টাইমত ইম্প্রুভ করেছিল আমার কানেকটিভিটির বহুতখি স্টেপস আগবাড়ি যা ধর বিশ বছর আগত ভাববা নাই তারপিছ আমার সরকারে যিমানখিনি পদক্ষেপ লংলাদেশর গুডসবিলক আপনার ই কনশেশন রেট আর ফ্রি ট্রেডর হেরি আপনার এক্সেস দিয়া লগত ফাইনেসিয়াল সাপোর্ট দিয়া সো সেইবিল বহুত স্টেপস পেলি হয়ে আসে আর এটা রিলেশনশ্বিপ আপনার মানে আগতক বহু ডর রেডি হয়ে গেছে এটিও আপনি যদি চাই ইকনমিক ইন্টারেস্ট আর অমরেজ দাত নিজেও এইবিল ইনভলভ আছে কষ্ট করেছে যে বানা বাংলাদেশের যেটু এনার্জি নিডস আর বাংলাদেশের যার্মেঁট এক্সপোর্টস সেইবিল আমার ইন্ডিয়ার খিনি কন্ট্রিবিউশন আছে যুক্ত গ্রোথ হয়েছে তো এতিয়া যদি চাই তে বিলাক ইন্টারেস্ট যাতে আগত নষ্ট নহয় ঠিক আছে শেখ হাসিনা গৈছে এটা আপনার মিসট্রাষ্ট হয়ে গৈছিলে কিবা এটা তেখেত মানে লগত টাচ নাই পাবলিকর বুজি পোৱা নাই সেনেকুৱা এটা চিটুৱেশ্যন হৈছে কিন্তু আগত কেনেকুৱা ৰিলেশ্যনশ্বিপটো থাকে সেইটো আমাৰ কাৰণে দেখিবলৈ সেইকাৰণে প্ৰফেচাৰ ইউনিছৰ আণ্ডাৰৰ যিটো কেয়াৰটেকাৰ চৰকাৰ সিহঁতে খুব বেছি এটা দিন নহ'ব আকৌ এবাৰ ইলেকশ্যন হ'ব কিন্তু আপুনি যদি চাই টু থাউজেণ্ড এইটৰ ডিচেম্বৰৰ ইলেকশ্যনৰ পিছত আপোনাৰ ফিফ জানুৱাৰৰ পৰা টু থাউজেণ্ড নাইনৰ পৰা শ্বেইখ হাছিনা কণ্টিনিউছলি চৰকাৰটো চলাইছে তাত বহুতখিনি ষ্টেপছ লৈছে আমাৰ বহুত নৰ্থ ইষ্টৰ পইণ্ট অফ ভিউটো বহুত ইম্পর্টেন্ট কিছু স্টেপস লৈছে সিকিউরিটি পয়েন্টর ভিউতে আর লগতে নর্থ ইস্টর কানেক কানেকটিভিটি বাড়ি থাকে এই দুটা চরকারের প্রয়াস আজি আপনি যদি সব আগরতলা আখরা ট্রেন টু অলমোস্ট ডান হল আর আমি হেন ভাবি আসিল যে সাউদার্ন আহিব মানুষ কলকাতা আপনি রুট লয় সো আমার ইন্টারেস্ট প্রটেক্টবার কারণে আমার ইকনমিক ইন্টারেস্ট প্রটেক্ট আমার কানেকটিভিটির যা স্টেপস ল ইন্টারেস্ট করা চৰকাৰৰ এটা ইম্পৰ্টেণ্ট হেৰি লাগে সেইকাৰণে ৰিলেশ্যনশ্বিপটো আমি চাব লাগিব যে আমি ইয়াৰ পৰা কেনেকৈ আগত লৈ যাওঁ আমাৰ পজিটিভ এটিচিউডে এইটো বস্তু চাব লাগিব কিন্তু মই মই এক মিনিট এইটো কওঁ যেনেকুৱা আপোনাৰ আমি দেখিছোঁ কিবা হ'লে ফাৰ্ষ্ট এটেকটো মাইনৰিটিৰ ওপৰত হয় আৰু তাৰ মাজত হিন্দুৰ ওপৰত হয় এতিয়া অনুপ দাই অলপ আগতে কৈছে যে মানে সেইভাবে আমি এইটো চাব নালাগে যিবিলাক মানুহ হয়তো আওয়ামী লীগ বা আমার এগেন্স্টত কাম কৰি যাব কিন্তু এটা আপুনি বস্তু চাব যে লেণ্ডৰ ওপৰত প্ৰেছাৰ বহুত বেছি পপুলেশন বহুত বেছি আৰু ফার্স্ট টার্গেট থাকে মই যিবিলাক অফিচাৰৰ তাতে বা মিনিষ্টাৰৰ লগত কথা পাতি তেতিয়া মই বাংলাদেশত অলৱেজ গম পাইছোঁ যে লেণ্ডৰ ওপৰত যিটো প্ৰেছাৰ সেই লেণ্ড লোৱাৰ কাৰণেই বহুত মিছক্ৰেন্স ঘূৰি ফুৰি থাকে গতিকে এতিয়া যেতিয়া ফ্ৰী ফৰ অল হৈছে গোটেই তিনি চাৰি চাৰিদিন আগৰ পৰা সেই হিন্দুৰ ওপৰত মাৰপিট কৰা হিন্দুক মাৰি পেলাই ঘৰৰ পৰা হিন্দু জুই দিয়া সেইবিলাক এইবিলাক ঘটনা বন্ধ হয় চতিয়া ডাঙৰীয়াৰ বিষয়টোৰ ওপৰত মোৰো কেইবাটাও কাউণ্টাৰ কুৱেশ্যন আছে তেখেতসকলৰ বক্তব্যটো আমি কৰা নাই তেখেতসকলে এটা বেলেগ এটা ধ্যান ধাৰণাৰে চাইছে দুটা চাৰিটা প্ৰশ্ন ময়ো সুধিম তাৰ আগতে আপোনালোকৰ পৰা এবাৰ শুনি লৈছোঁ খগেন চন্দ্ৰ দাস ডাঙৰীয়া বাংলা সাহিত্য সভা আপোনালোকৰ কি প্ৰতিক্ৰিয়া নমস্কাৰ আচলতে যিকোনো ঘটনাই হওক আমি যিকেইজনী ইয়াত বহিছোঁ প্ৰত্যেকেই নিজা নিজা দৃষ্টিভংগীৰ ফালৰ পৰা আমি বিচাৰ কৰোঁ চাব বিচাৰোঁ এইটোৱেই স্বাভাৱিক হয় মই বাংলা সাহিত্য বা অসমৰ সভাপতি হিচাপে বিষয়টোক ৰাজনৈ বিষয়টোৰ যিটো ৰাজনৈতিক দিশ আছে সেইটোত কম গৈ মই যিটো লৈ আমি চিন্তা চৰ্চা কৰোঁ অৰ্থাৎ এটা ভাষা সংস্কৃতি মই সেই দিশটোক দুই এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ বাংলাদেশত এটা আচৰিত কথা হ'ল যে হিন্দু আৰু মুছলিম উভয়ৰেই ভাষা বাংলা কিন্তু যেতিয়াই ঊনৈছশ সাতচল্লিছৰ পৰা ছেচল্লিছৰ পৰা আৰম্ভ কৰি একাত্তৰ হওক যি হওক ক্ষয় ক্ষতিখিনি কিন্তু আটাইতকৈ বেছি আমাৰ যিখিনি বাংলাভাষী হিন্দু মানুহ তাত আছে মাইনৰিটিত তাত আছে তেওঁলোকে ভোগ কৰিব লাগে আৰু এটা বিষয় লক্ষ্য কৰক মই মাত্ৰ এক মিনিটৰ কাৰণে আপোনাক ৰখাইছোঁ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে সন্দেহসমূহৰ আগতে এটা ইনফোগ্ৰাফিক্স ৰাজহুৱা কৰিছে বাংলাদেশৰ পপুলেশ্যন আৰু অসমৰ পপুলেশ্যনৰ তুলনামূলক অধ্যয়ন মই স্ক্ৰীণত দিবলৈ অনুৰোধ জনাইছোঁ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰত এই ইনটোগ্ৰাফী চলপ আগতে ৰাজহুৱা কৰিছে ভাই খগেন্দা চাঙৰে ত' আমি ক'ব বিচাৰিছোঁ যে ভাষাই আমাক নিৰাপত্তা নিদিলে হিন্দু মানুহখিনিক এইটো কিয় হয় এই বিষয়টো চৰকাৰে কোৱা কথাখিনি যিটো নতুন চৰকাৰ যিটো শপত ল'লে তেওঁলোকে কথাক যিখিনি কৈ আছে সেইখিনি যে কামত পৰিণত কৰিব পাৰিব এই বিষয়ে কিন্তু বাংলাদেশৰ বুদ্ধিজীৱী মহলেই টিভি চেনেলত বহি বা সাধাৰণ সভা সমিতিত তেওঁলোকেই সন্দেহ প্ৰকাশ কৰি আছে যে কথাখিনি যিখিনি কৈ আছে তেওঁলোকে সেইখিনি কামত পৰিণ পৰিণত কৰিব পাৰিবনে নাই এতিয়া এটা কথা হ'ল যে এই পৰিস্থিতিটো এটা তাত যে পথ পৰিৱৰ্তন যে হৈছে সেই পট পরিবর্তন তো চাওক আপনি এটা ভারত বিদ্বেষী মনোভাব প্রকট হয়ে উঠিছে শ্লোগানব কি আছে মামার বাড়ি ভারত হলে বাংলা চারো তাড়াতাড়ি এই ধরনের যে ধরনের যে তেওঁলোকে শ্লোগান দিছে শ্লোগানবিল প্রত্যক্ষভাবে ভারতের প্রতি একটা তেওঁলোকে সৃষ্টি করেছে তাত কালি যুাকালিও মানে অনলাইন এখন মিটিং অ্যাটেন্ড করিছু বাংলাদেশের প্রায় পঁচিশজন মান মানুষ বিভিন্ন ঠাইত গোপালগঞ্জ রংপুর আসিল ডক্টর ইঞ্জিনিয়ার অবশ্যই হিন্দু বঙালী মানুষ তেওঁলোকেও যদি কথা যে যে একটা আচরিত যে আমার উপরতেই সদায় বিপদ ঘরাই আহে আর জাপি দিয়া হয় আমার ওপরেই আজি কালি ঘটনা বোধ করু ছি দিন দুপরিয়া উঠাই লৈ গে আছে আমাৰ হিন্দু বেঙ্গলি কমিউনিটির মানুষ এই যে পরিস্থিতি আমি বিচারি যে নতুন খনে যদি পারে সালে এই বস্তুখিন বন্ধ কিন্তু এতিয়া সন্দেহ হয়ে আছে এইটাই যে আমি দেখিছো যে থানাত কোনো মানুষ নাই শ শ থানা আছে খালী পৰি আছে তাত কোনো মানুহ নাই তো চৰকাৰে কামবিলাক কেনেকৈ কৰিব আজিও এটা টকশ্ব'ট দেখিলোঁ তেওঁ কৈ আছে যে চৌব্বিছ ঘণ্টাৰ ভিতৰত যদি মানুহৰ আস্থা ঘূৰাই আনিব নোৱাৰে তেনেহ'লে এই চৰকাৰখনৰো এটা অসুবিধা আহি পৰিব যে তেওঁলোকে এইটো পাৰিবনে নাই চলাবলৈ জাষ্ট টুৱেণ্টি ফ'ৰ আৱাৰ্ছৰ কথা কৈ আছে তো চৌব্বিছ ঘণ্টাৰ ভিতৰত যদি তেওঁলোকে ৰাইজৰ আস্থা ঘূৰাই আনিব নোৱাৰে তো আমি বাংলা সাহিত্য সভার মানুষ এইটুকু ভাব যে একে ভাষার মানুষে এজন আর এজনের উপর অত্যাচার চলাই আছে অর্থাৎ ভাষায় আমার যে সম্প্রীতি সেই সম্প্রীতি বজায় নোৱাৰিলে ব্যর্থ হয়েছে আর এই যে পরিস্থিতি যে হিন্দু মানুষের দেব দেবীর উপর আক্রমণ মূর্তি ভাঙি পেলা এই এনেকা নহয় যে এই বিশৃঙ্খল পরিস্থিতির মাজতেই অকল হয়েছে হাসিনা সরকার থাকতেও আমি দেখিছো যে এই কামবিল বাংলাদেশত হৈ থাকে তো আমি এবাৰ বিচাৰিছো যে এটা বস্তুই এই যে সরকার লৈছে লোক সর্বপ্রথমে আমাৰ বেঙ্গলি হিন্দু মানুহখিনিৰ ওপৰত যি অত্যাচাৰ চলি আছে সোনকালে বন্ধ কৰিব গুৰুত্বপূৰ্ণ বিষয় কৈছে বাংলাদেশত কেইবাটাও অগ্ৰগতি যিকেইটা দেখিবলৈ পোৱা গৈছে তাৰ ভিতৰত এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় যোৱা কেইটা দিনত চকু পৰিছে যে অসম আৰু ভাৰতৰ পৰা একাংশ লোকে এই ধৰণৰ অত্যাচাৰ নাই হোৱা বুলি কৈ এটা বুজাবলৈ চেষ্টা কৰিছে অনুপ চেতিয়া ডাঙৰীয়াই কথাটো গতিকে এনে এটা সুৰ দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ কেনেধৰণৰ ধান ধাৰণা চৰকাৰখনৰ প্ৰতি সেইটোৰ ওপৰতে তেওঁলোকৰ বক্তব্য নিশ্চয় প্ৰতিফলিত হৈছে কাৰণ তেওঁলোকৰ বি এন পি চৰকাৰৰ দিনত তেওঁলোকৰ বহুতৰ সৈতে সু সম্পৰ্ক আছিলে কিন্তু এই কথাটো যিটো তেওঁলোকে জনাব বিচাৰিছে যে বিশেষ আক্ৰমণ হোৱা নাই ধৰ্মীয় দৃষ্টিকোণেৰে আক্ৰমণ হোৱা নাই আৱামী লীগৰ কোনোবা সদস্য নেতা আছে যদি আক্ৰমণ হৈছে এই কথাটো একেবাৰে সত্য নহয় ঊনৈছশ সাতচল্লিছ চনত তাত হিন্দুৰ জনসংখ্যা যিমান এসত্তৰ চনত হিন্দু জনসংখ্যা যিমান আৰু আজিৰ হিন্দু জনসংখ্যাই সিমান তেওঁলোকে যদি ইমান এখন মহান গণতান্ত্ৰিক বাংলাদেশৰ ছবিখন দাঙি ধৰিছে বা পূব পাকিস্তানৰ ছবিখন দাঙি ধৰিছে তেনেহ'লে অত্যন্ত ভুল দাঙিছে আৰু তেওঁলোকে নিজৰ ব্যক্তিগত এটা দৃষ্টিকোণেৰে কথাটো চাই বাকী দৃষ্টিকোণ আহ কৰিবলৈ বিচৰাৰ কাৰণে সঠিক ছবিখন তেওঁ হয়তো দিব পৰা নাই চেতিয়া ডাঙৰীয়া খুব সম্ভৱ সংযোগ বিচ্ছিন্ন হৈছে কিন্তু মই তেখেতক সংযোগ আহিলে এই প্ৰশ্নটো কৰিব বিচাৰিম এই বিষয়টো প্ৰথম দৃষ্টিগোচৰ হোৱা বিষয় কাৰণ যথেষ্ট মই নিজে বিভিন্ন সময়ত কথা পাতিছোঁ বাংলাদেশৰ পৰিস্থিতি এনেকুৱাও মই বাংলাদেশৰ পৰিয়াল পাইছোঁ যাৰ বৈবাহিক সূত্ৰে শিৱসাগৰ যোৰহাটৰ সৈতে সম্পৰ্ক আছে তেওঁলোক বাংলাভাষী হিন্দু মানুহ আছিল তেওঁলোক গৈ পশ্চিমবংগত আছিল পশ্চিমবংগৰ সীমান্তৱৰ্তী জিলাৰ পৰা নতুন দেশখন স্বাধীন হোৱাৰ সময়ত দুই ভাই ভতিজাই ক'লে যে নতুন দেশ হৈছে ব্যৱসায়িক সুযোগ ওলাব আমি গুচি যাওঁ বুলি তেওঁলোকৰ নাগৰিকত্ব পঢ়া শুনাৰ কাগজখিনি পশ্চিমবংগত এজন মানে ভাৰতত এজন আত্মীয়ৰ ঘৰত থৈ তেওঁলোক গুচি গ'ল এসত্তৰ চনত আৰু গৈ নতুন দেশখনত থাকিলে নাগৰিকত্ব ল'লে আৰু পাঁচ ছয় বছৰ তেওঁলোকে সুখে শান্তিৰে থাকিলে পাঁচ ছয় বছৰৰ পাছত অৰ্থাৎ ছসত্তৰ সাতসত্তৰ চন মানত তেওঁলোকে উপলব্ধি কৰিলে যে তেওঁলোকে এটা ডাঙৰ ভুল কাম কৰিলে তাৰপাছৰ পৰা তেওঁলোকে এটা তম্ভী আছে তিষ্ঠি আছে আক্ৰমণ প্ৰত্যাক্ৰমণৰ সন্মুখীন হৈছে গৈ গৈ তেওঁলোকৰ সন্তান ঢাকা বিশ্ববিদ্যালয় পালে আৰু মোৰ লগতো চিনাকি হ'ল বিভিন্ন প্ৰকাৰে ঢাকা বিশ্ববিদ্যালয়ৰ বহুত ছাত্ৰ ছাত্ৰীৰ সৈতে মোৰ সম্পৰ্ক বিভিন্ন সময়ত হৈছে তেওঁলোকে এতিয়া এটাই কথা কয় যে আমি উভতি যাব বিচাৰোঁ কিন্তু আমি জেলত থাকিব নোৱাৰোঁ আমি সম্ভ্ৰান্ত পৰিয়াল কিন্তু আমাৰ পুৰণা নাগৰিকত্ব আছিল ভোটাৰ লিষ্টত তেওঁলোকৰ পুৰণা ভোটাৰ লিষ্টত তেওঁলোকৰ নাম আছে তেতিয়া তেওঁ মই কওঁ যে তেওঁলোক আহিব নোৱাৰিব কাৰণ তেওঁলোক আহিলে আমি ইয়াত এৰেষ্ট কৰিম আমি জেলত দিব লাগিব তেওঁ এটা মোক যুক্তি দিয়ে যে কিয় দিব মই ক'লোঁ যে দ্বিতীয় দেশৰ নাগৰিকত্ব গ্ৰহণ কৰিলে প্ৰথম দেশৰ নাগৰিকত্ব কটা যায় গতিকে তেওঁলোক আমাৰ ভাৰতীয় নাগৰিক নহয় তেওঁ মোক এটা প্ৰশ্ন সুধিলে যে আপোনালোকৰ যে উগ্ৰপন্থী নেতা আহি যে বাংলাদেশত নাগৰিকত্ব ল'লে তেওঁ উভতি গ'লে আপুনি দেশত থাকিব দিব নিদিয়ে মোৰ কাৰণে উত্তৰটো জটিল কাইলৈ যিকেইজন আলফা নেতাই বাংলাদেশত নাগৰিকত্ব লৈছিল তেওঁলোকে দ্বিতীয় দেশত নাগৰিকত্ব লওঁতে যি নেমাৰি নলওক প্ৰথম নাগৰিকত্ব কৰ্তন হ'ব লাগে কিন্তু আমিতো তেওঁলোকক আদৰি আনিম আমিতো তেওঁলোকৰ ঘৰ মাটি বাৰী সম্পত্তি নেতৃত্ব সকলো ভোটাই দিছোঁ এনেকুৱা ধৰণৰ প্ৰশ্ন জটিল থাকে আৰু এটা কথা স্পষ্ট যে আমি কাৰ তাৰ যিসকলে বসবাস কৰিলে সমাজ কৰিলে তেওঁলোকক নিবিচাৰে কিন্তু তেওঁলোকে মোক ক'লে দুৰ্ভাগ্যজনক কথা তেওঁলোকে মোক এই কথাটো কয় যে আমাৰ গাঁৱত যেতিয়া ছোৱালী এজনী ডাঙৰ হয় বুজা পৰাই ছোৱালীজনীৰ জীৱনত এটাই সপোন দেখে ভাৰতীয় ল'ৰা এটালৈ বিয়া হৈ যাব পাৰি নেকি কৈছে যে উচ্চ শিক্ষিত সমাজবোৰত পঢ়া শুনা কৰিব পৰা সুযোগ পোৱা ছোৱালী হয় ভাৰতলৈ পঢ়িবলৈ ওলাই আহিছে নহয় বিয়া হৈ ওলাই আহিছে এই এটা ত্ৰাসৰ পৰিৱেশ আছে ছাত্ৰ ছাত্ৰীসকলৰ লগত ভাৰতলৈ অহা মই ছাত্ৰী লগ পাইছোঁ ভাৰতলৈ অহা মই ছাত্ৰ লগ পাইছোঁ আৰু মই তেওঁলোকৰ লগত কথা পাতে তেওঁলোকে সদায় এই ছবিখন কৈছে আৰু আন ধৰণে তাত তিনিখন বাংলাদেশ আছে এখন বাংলাদেশ আছে যি গণতান্ত্ৰিক গণতান্ত্ৰিক বহুখিনি মানুহ কোনো ধৰ্মতেই বিশ্বাসী নহয় এঠেই তাত ইছলাম ধৰ্মাৱলম্বী লোকো আছে অতি প্ৰগতিশীল তাত বামপথী চিন্তাধাৰাৰ লোকো আছে তেওঁলোক অতি বিজ্ঞানত বিশ্বাসী অতি আধুনিক মনৰ অতি আধুনিক বিশ্ব আৰু বাংলা সাহিত্য সংস্কৃতি কৃষ্টি গীত ইত্যাদিৰ সৈতে তেওঁলোক জড়িত সেইখন এখন খুব উচ্চ শিক্ষিত ভাল সমাজ সেইখন সমাজ আমাৰ ভাৰতৰো এনেধৰণৰ সমাজৰ সৈতে কোনো পাৰ্থক্য নাই দ্বিতীয়খন আছে পলিটিকেলি মটিভেটেড ৰাজনৈতিকভাৱে এক সমাজ যিখন সমাজে নিজৰ কাৰ লগত কোনটো ৰাজনৈতিক দলৰ লগত সম্পৰ্ক কোনটো আদৰ্শৰ লগত তেওঁলোকৰ সদস্যতা আছে আৰু কোনটো আদৰ্শৰ পৰা তেওঁলোকৰ লাভ হ'ব সেই সম্পৰ্ক সম্পৰ্কত তেওঁলোকে চলি থকা এখন সমাজ আছে আৰু সেই সমাজখনৰ মাজত সাংঘাটিক দণ্ড আছে ইজনে সিজনক শত্ৰুৰ নিচিনা জ্ঞান কৰি মাৰি কাটি শেষ কৰিবৰ কাৰণেও তেওঁলোকে বিচাৰে আৰু দুয়ো পক্ষৰ ইয়াত হয়তো ভুল আছে এটা পক্ষই কাৰোবাক জেলত দিছে এটা পক্ষই কাৰোবাক মাৰিছে এক ৰক্ত ইতিহাস আছে তৃতীয় এক পক্ষ আছে সেই পক্ষটো হৈছে যে এটা সময়ত পাকিস্তানৰ যেতিয়া গণযুদ্ধ হৈছিল পাকিস্তানৰ সৈতে সেই সময়ছোৱাত চাৰি লাখ অফিচিয়েলি বলাৎকাৰ হৈছিল পোন্ধৰ লাখ ৱাৰ ক্ৰাইম হৈছিল বহু বলাৎকাৰ আৰু হত্যা আৰু লুণ্ঠনৰ লগত জড়িত কিছু লোক আছিল যি এই সমাজখনত সদায় তেওঁলোকক ৰাজাকাৰ বুলি কওক কিবা বুলি কওক শ্বেখ হাছিনাৰ চৰকাৰে বা অন্যান্যসকলে তেওঁলোকক একাষৰীয়া কৰি ঠিক অপৰাধীৰ নিচিনা এটা নিজ নিচিনা এটা মানসিকতাৰে তেওঁলোকক ৰাখিলে পিছলৈ তেওঁলোক অপৰাধী হৈ থাকিবও পাৰে নাথাকিবও পাৰে বা তেওঁলোক পাকিস্তানৰ সমৰ্থক নহৈ স্বাধীন বাংলাৰ গৰ্বিত নাগৰিক হ'ব পাৰে কিন্তু তেওঁলোকৰ হাতত সদায় ওপৰত ৰজাকাৰ অপব্যক্ষা থাকি গ'ল এইবাৰো ৰজাকাৰ অপব্যক্ষাৰে এই যি ভয়ংকৰ বিশৃংখল ৰূপ ছাত্ৰ আন্দোলনৰ পৰা সেইটো আৰম্ভণি হোৱা বুলি কয় তেওঁলোকৰ কিছুমান এতিয়াও সেই মতাবত সমৰ্থন থাকিল আৰু সৰ্বশেষত যিটো গ্ৰুপ থাকিল সেইটো আটাইতকৈ বিপদ জনকতা যি নিজৰ আদৰ্শটোক সত্য বুলি ভাবে আৰু আনৰ কাৰো ধৰ্মীয় আৰু সামাজিক আদৰ্শ সাংস্কৃতিক আদৰ্শক স্বীকাৰ নকৰে এই অসহিষ্ণ লোকসকলে সকলো সময়তে নিজৰ আদৰ্শটোৰ বাহিৰৰ যিসকল লোক আছে তেওঁলোকক কাটি মাৰি শেষ কৰি নিশেষ কৰি উৎখাত কৰাটোৱে তেওঁলোকৰ পবিত্ৰ আদৰ্শৰ এটা দায়িত্ব বুলি ভাবে আৰু এই কাৰ্য কৰি আছে আৰু এইসকলে কেতিয়াবা আইনে হয়তো শ্বেখ হাছিনা চৰকাৰে তেওঁলোকক বিৰোধ কৰিবলৈ চেষ্টা কৰে তাৰপাছতো কৰে কেতিয়াবা হয়তো বি এন পিৰ দিনত তেওঁলোক উৎসাহিত হয় এতিয়া উৎসাহিত হ'বনে তেওঁলোক তেওঁলোকক আইনে কঠোৰ হাতেৰে শাসন কৰিব তাৰ ওপৰত নিৰ্ভৰ কৰে সেই যে একাংশ আছে যি জৰিয়তৰ শাসন বিচাৰে আজিৰ পৰা ছশ সাতশ বছৰীয়া পুৰণি শাসন পদ্ধতিলৈ তেওঁলোক উভতি যাব বিচাৰে পাঁচশ ছশ এহেজাৰ বছৰীয়া পুৰণি নীতি নিয়মবোৰ ৰাখিব লাগে বিভিন্ন ধৰণে ৰাখিবও পাৰে কিন্তু কিমানখিনি ৰাখিব কিমানখিনি নাৰাখিব গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনত সমস্যা আছে আৰু সেইখিনি মানুহৰে মূৰ্তিক লৈ সমস্যা আছে সেইখিনি মানুহৰে ভাৰতক লৈ সমস্যা আছে সেইখিনি মানুহে আন বহুতৰ অস্তিত্বক লৈ সমস্যা আছে আৰু এই মানুহখিনিয়ে নিৰন্তৰ ঊনৈছশ সাতচল্লিছ চনৰ পৰা দেশ বিভাজনৰ সময়ৰ পৰা নোহোৱাখালী হিংসাৰ সময়ৰ পৰা এতিয়ালৈকে চলি আছে নোহোৱাখালী হিংসা সন্দৰ্ভত হিংসাৰ সময়ছোৱাত বংগভংগৰ সময়ছোৱাত মহাত্মা গান্ধী যেতিয়া কোচবিহাৰলৈ আহিছিল আহি শ্ৰীৰামপুৰ আছিল শ্ৰীৰামপুৰত কেম্প কৰি আছিল আৰু নোৱাকালীত মহাম্মা গান্ধীয়ে খোজকাঢ়ি যাওঁতে কৈছিল যে মই মৃতদেহৰ ওপৰতে খোজকাঢ়ি যাবলগীয়া হৈছে অননত আছিল পোন্ধৰ দিনে অসমৰ পৰা গৈ গোবিনাথ বৰদলৈ আৰু অন্যান্য নেতাসকলে মহাম্মা গান্ধীক সাক্ষাৎ কৰিছিল সেই সময়তে তেওঁলোকক বংগভংগৰ বংগত চামিল নকৰিবৰ কাৰণে অসমক অনুৰোধ কৰিছিল আৰু মহাত্মা গান্ধীয়ে সেই পৰিস্থিতি দেখাৰ পাছত এই প্ৰস্তাৱত সন্মতি দিছিল আৰু নেহৰুলৈ চিঠি লিখিছিল গতিকে মৃতদেহত খোজকাঢ়িব নোৱাৰা এটা অৱস্থা মহাত্মা গান্ধীয়ে লিখি থৈ গৈছে গতিকে এই ইতিহাস বৰ পুৰণা আৰু ইয়াক কোনোবাই আলফাই নিজৰ নিজৰ আদৰ্শৰে ক'ব অনুপ চেতিয়াই নিজৰ আদৰ্শৰে ক'ব দুই চাৰি আমাৰ ইয়াত অধিক জ্ঞানী অলপ কিছু উস্তাদী মাৰিব পৰা মানুহো আছে আমাৰ দেশখনত আমাৰ বাক স্বাধীনতা আছে সকলোৱে কথা ক'ব পাৰে গতিকে মই যেনেকৈ কৈছোঁ তেওঁ ক'ব তেওঁলোকেও দুই চাৰি জ্ঞান গৰ্ব পণ্ডিত আলিৰ কথা কৈ আছে কিন্তু সেই বংগভংগ আন্দোলনৰ পৰা মহাত্মা গান্ধী নোৱাকালীলৈ অহাৰ পৰা মহাম্মা গান্ধীয়ে শ্ৰীৰামপুৰত পোন্ধৰ দিনীয়া অনসন কৰাৰ পৰা শ্ৰীৰামপুৰ এতিয়া অসমৰ সীমাত পৰে গোবিন্দনাথ বৰদলৈ ডাঙৰীয়া তেখেতসকলে গৈ লগ পাই এইখন ডাঙৰ যুদ্ধ সংগ্ৰাম কৰাৰ পৰা বিভিন্ন ইতিহাস দেখা গৈছে আৰু ঊনৈছশ এসত্তৰ চনততো দেখাই গৈছে চাৰি লাখ বলাৎকাৰ চাৰি লাখ বলাৎকাৰ কৰিবলৈ হ'লে কিমানখিনি বলাৎকাৰী আছিল সেই কথাটো চাব তেওঁলোক ক'ত থাকি গ'ল গতিকে এই দ্বণ্ড অত্যন্ত পুৰণা ৰাজনৈতিক দ্বণ্ড এই দণ্ডৰ উত্তৰ কেনেকৈ ওলাব তাৰ আগতে এইটো কথা কৰিব লাগিব যে দণ্ডত যে সেই তাত যিসকল লোক আছে তেওঁলোক ক্ষমতাত বহা শাসনত বহা পবিত্ৰ সংবিধানৰ নাম লৈ ক্ষমতাত থকাসকলে ভাবিব লাগিব যে আমাৰ এতিয়া এই যিসকল লোকে পুৰণা ব্যৱস্থাটোৰে আনক শত্ৰু বুলি শেষ কৰিব লাগে বুলি ভাবে তেওঁলোকৰ পৰা সংখ্যালঘুক কেনেকৈ সুৰক্ষিত কৰিব পাৰিম মনেৰে যদি এই কামটো কৰিবলৈ নিবিচাৰে তেনেহ'লে সুৰক্ষিত হৈ নাথাকিব সেইটোৱেই মূল সমস্যা হৈছে বাংলাদেশত এটা কথা আপুনি ইয়াত উঠি আছে ব্ৰেকিঙত যে ভারত বিদ্বেষী মনোভাব যেটু বাংলাদেশের আমজনতার ভিতর ইটু কিয় ইটস ইট ইজ এ স্ট্রাইকিং কোয়েশন কোয়াই আফটার ফিফটি ফোর ইয়ার্স অব দ্য বাংলাদেশ ইন্ডিপেন্ডেন্স সেভেন্টি ওয়ানত যাতে পড়া আতরে আহি আদুন অধুনা বাংলাদেশ হয়েছে তো এই চুয়ান্ন বছর এই আম জনতা ইন্ডিয়ার ভারতবর্ষর গোটেই সুযোগ সুবিধা ব্যৱসায় বাণিজ্য চব পাই আছে কিন্তু তাৰ পাছতো আমাৰ কালচাৰ কৃষ্টি প্ৰায় একেই আমাৰ খাদ্যাভ্যাস ইজ অলমষ্ট ছেইম তাৰ পাছতো কিয় ভাৰতবৰ্ষত সিহঁতে এই বিদ্বেক মনোভাৱ পোষণ কৰিছে এইটো আমাৰ কাৰণে এটা ডাঙৰ কথা হোৱাই আজি আপোন আলোচনাত আমি সেইটো ক'ব বিচাৰিছোঁ যে আমাৰ যে চাৰ্ক কাণ্ট্ৰি তাৰ ভিতৰত বাংলাদেশৰ যিটো জিঅ'গ্ৰাফিকেল বাউণ্ডাৰী ফ'ৰ থাউজেণ্ড নাইণ্টি ছিক্স কিলোমিটাৰ ইট ইজ দ্য ফিফ লাৰ্জেষ্ট বাউণ্ডাৰী ইন দ্য ৱৰ্ল্ড ইণ্ডিয়াৰ সৈতে সংযুক্ত ইণ্ডিয়া হয় ত' আমি যদি আৰু অসমৰে একেবাৰে কম ওৱান হাণ্ড্ৰেড এণ্ড ছিক্সটি টু ছিক্সটি থ্ৰী তাৰ ভিতৰত লেণ্ড বাউণ্ডাৰী এশ চয়ত্ৰিছ চল্লিছ মানৰ ভিতৰত হয় তো গোটেই সুবিধাটো লোৱাৰ পিছতো বাংলাদেশৰ মানুহে আমাৰ ভাৰতক বিদ্বেষ কৰে সেইটো আমাৰ কাৰণে বহুত ষ্ট্ৰাইকিং মইডম কেনেকুৱা মই এই ট্ৰেডত থাৰ্টি ইয়াৰ্ছ হ'ল আমি কাম কৰি আছোঁ বাংলাদেশৰ লগত এক্সপৰ্ট ইম্পৰ্ট বিজনেছ আমি লাষ্ট ফাইনেন্সিয়েল ইয়েৰত আমি দেখা পাইছোঁ যে আমাৰ ছিক্সটিন বিলিয়ন ডলাৰৰ আমাৰ এক্সপৰ্ট হৈছে বাংলাদেশৰ লগত পঠাইছোঁ হয় আৰু এগেইনষ্টত ইম্প'ৰ্ট হৈছে ওৱান পইণ্ট ছিক্স বিলিয়ন ডলাৰ ওৱান পইণ্ট ওৱান পইণ্ট ছিক্স ত' বহুত কম তাৰ মানে হ'ল যে ইণ্ডিয়া যদি কেতিয়াবা এই ট্ৰেড বিজনেছ যিটো বৰ্ডাৰ ট্ৰেড যিটো এইটো যদি বন্ধ কৰি দিয়ে বাংলাদেশত দহ দিনৰ ভিতৰত হাহাকাৰ লাগিব দুৰ্ভিক্ষ হৈ যাব দুৰ্ভিক্ষ হৈ যাব তো এই সুবিধাখিনি আমাৰ ভাৰতবৰ্ষই দিয়াৰ পিছত হ'ল আম জনতাক কিয় আমাক বিদ্বেষ কৰে ইট ইজ এ ভেৰি বিগ কুৱেশ্যন সেই কুৱেশ্যনৰ আনচাৰটো আমাক খুজিব লাগিব আমি পলিটিকেলি যেতিয়া যাওঁ খালী আমি শ্বেখ হাছিনাৰ লগত আমাৰ খালি ৰিলেশ্যন কৰিলে নহ'ব মই যিটো ভাবোঁতে যে কাৰ লগত কৰিব লাগিব তাত আৰু যিমান পলিটিকেল পাৰ্টি আছে বি এন পি আছে আৰু কোনোবা কোনোবা পাৰ্টি আছে সিহঁতৰ লগতো আমাৰ সম্পৰ্ক স্থাপন কৰিব লাগিব আমি চ'চাইটিত গুচি যাব লাগিব আজি আমাৰ যে ইণ্ডিয়ান মিছন আছে বাংলাদেশত সি ফেইল কৰিছে সি আমাৰ গভৰ্ণমেণ্টক ভালকৈ ইনফৰ্মেশ্যন দিব পৰা নাই এইকাৰণে আজিৰ দিনত আমাৰ যে ফৰেন এফেয়াৰ্চ যিটো সম্পৰ্ক মিনিষ্ট্ৰি যিটো সেইটো আজিৰ দিনত আমাৰ ভাৰতবৰ্ষ বহুত এটা অসুবিধাৰ ঠাইত আছে কিয় কাৰণে সেই মিছনবিলাকে ভালকৈ আমাৰ গভৰ্ণমেণ্টত ফিডবেক দিব পৰা নাই আমাৰ যে ইণ্টেলিজেঞ্চ যে যিবোৰ আছে সিহঁতে ভালকৈ আমাৰ পি এম অ' অফিচ বা আমাৰ ফৰেন এফেয়াৰ্চ মিনিষ্ট্ৰিক ভালকৈ ইহঁতে দিব পৰা নাই যদি দিলেহেঁতেন তেনেহ'লে আজিৰ দিনত এই পৰিস্থিতি এটলিষ্ট ভাৰতবৰ্ষৰ কাৰণে এইটো নহ'লেহেঁতেন আজি আমি এই ত্ৰিছ বছৰীয়া আমাৰ যে বাংলাদেশের আমার বাণিজ্য যে এক্সপোর্ট ইম্পোর্ট আদান প্রদান যে আমি কৰি থাকো আমি বছর বছর ইয়ার তিনবার চারবার পাঁচবার মানে বাংলাদেশ যাও তো যেতিয়া যাও তিন আমি ট্রেড পিপল যেটা সম্পৰ্ক সম্পর্ক লগত সিহতর লগতই আমার আদান প্রদান হয়ে থাকে এই কারণে কালচারেল আদান প্রদান যদি নহয় মানুষ যদি আমি বেশি ইনভলভ কৰিব নো বাংলাদেশের মানুষ যে আমি ইণ্ডিয়াই ভাৰতবৰ্ষ ইমানখিনি বস্তু যদি আপোনাক দি আছে এইকাৰণে আপোনালোকে জীয়াই আছে আপোনালোকে আনিব পাৰিব চাইনাৰ পৰা আনিব পাৰিব বহি বিশ্বৰ পৰা আনিব পাৰিব কিন্তু তাৰ যিটো কষ্ট হ'ব ইণ্ডিয়াই যিটো কষ্ট আছোঁ আমি এতিয়া পশ্চিমবংগৰ হস্পিটেলত যিমান কমত বাংলাদেশী মানুহক অপাৰেচন কৰাই দি আছোঁ একদম সৰু অপাৰেচনৰ পৰা আপোনাৰ মানে যি যি আমাৰ গ'ল্ড ব্লাডাৰ ইত্যাদি অপাৰেচনৰ পৰা ডাঙৰ ডাঙৰ ট্ৰাঞ্চপ্লান্তৰলৈকে যিবোৰ কৰি দি আছোঁ এইবোৰতো চাইনা আমেৰিকাত গৈ তেওঁলোকে কৰিব নোৱাৰে

আমি এই যে কভিড গ'ল কভিডত আমাৰ ভাৰতবৰ্ষৰ আমাৰ প্ৰাইম মিনিষ্টাৰে ইমান মানে ভেকচিন সিহঁতে ফ্ৰী দিলে তাৰপিছতো সেই মানুহবিলাকে আমাক যেতিয়া আমাৰ আমাৰ দেশৰ বিদ্বেষ কৰে তেতিয়া আমি বহুত বেয়া পাওঁ এইকাৰণে সেই আনচাৰটো আমাৰ খুজিব লাগিব পলিটিকেলি খুজিবেলি সম্পূৰ্ণৰূপে নহয় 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 নাই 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 মই সেইটো নামানো ধৰ্মীয় কাৰণ একেবাৰে নাই ইয়াৰ যে আমাৰ ইয়াত যিটো অসমৰ মুছলমান মানুহ বাংলাদেশৰ মুছলমান মানুহে ভাল নাপায় আমাৰ আমাৰ অসমৰ মুছলমান ঢাকাৰ মুছলমানক ভাল নাপায় দে আৰ ভেৰি মাছ প্ৰগ্ৰেছিভ ইন কম্পেৰিজন টু আছ এইখিনিতে এই কাৰণে ইয়াত ডায়লগ হ'ব লাগিব এক্সচেঞ্জ অফ ডায়লগ এক্সেঞ্জ অফ কালচাৰ হয় অনুপ চেতিয়া ড আপুনি যিটো কথা কৈছে যে তাত কোনো অত্যাচাৰ হোৱা নাই বা এনেকৈ নহয় হিন্দু বুলি লক্ষ্য কৰা নাই আজি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াইও এটা ইনফোগ্ৰাফিকছ এটা তথ্য দিছে ঊনৈছশ সাতচল্লিছ চনৰ পৰা বাংলাদেশত হিন্দুৰ সংখ্যা কেনেকৈ হ্ৰাস হৈছে অসমৰ লগতো তুলনা কৰিছে সেইটো বাৰু এটা ৰাজনৈতিক বিষয় কিন্তু চল্লিছ শতাংশ হিন্দু জনসংখ্যা আহি আহি দুই শতাংশ পাইছেহি তাৰ পাছত যদি আপুনি কৈ থাকিব বিচাৰে যে বাংলাদেশ এখন মহান মানুহৰ দেশ আৰু তেওঁলোকে একদম হিন্দু সংখ্যালঘুক সুৰক্ষিত কৰি ৰাখিছে তেনেহলেতো এনেকুৱা লাগিব যে আপুনি বৰ দুপৰীয়া কাপোৰ ভান্ধি আছে চেতিয়া ডাঙৰে নাই নাই ৰ শুনক এটা কথা হৈছে কি মই হিন্দু মানুহৰ ওপৰত অত্যাচাৰ হোৱা নাই বুলি কোৱা নাই কিন্তু এটা কথা হ'ল কি বাংলাদেশত আপুনি এটা কথাই চক যে দূৰ্গা পূজা তেওঁলোকে কিন্তু প্ৰতি বছৰত প্ৰতি বছৰে বাঢ়ি আছে হাছিনা চৰকাৰ বুলি নহয় বি এন পি চৰকাৰৰ সময়তো দূৰ্গা পূজা বাঢ়িছে কিন্তু কথাটো হলগে কি কোনোবা এজনে কলে যে চৰকাৰে সদায় আৱামী লীগকে অকল সমৰ্থন দি যোৱাটো কেতিয়াও চৰকাৰৰ এইটো আমি কওঁ এটা ক্ষুদ্ৰ মস্তিষ্কৰে এটা কথা কওঁ যে চৰকাৰৰ ভুল নীতি কুটনৈতিক নীতি হ'ল কুটনৈতিক পৰাজয় বুলি ক'ব লাগিব সমৰ্থন দিয়াটো কেতিয়াও উচিত নহয় তেওঁলোকে সমৰ্থন দিয়া আছিল সম্পৰ্ক এটা গঢ়ি তোলা আছিল বাংলাদেশৰ জনসাধাৰণৰ লগত কাৰণ বাংলাদেশৰ জনসাধাৰণৰ লগত যদি সম্পৰ্ক এটা থাকিলে হয় যদি কওক সাংস্কৃতিক এটা মালদ্বীপখন সৰু দেশ ভূটান ভূটান এখন সৰু দেশ ভূটান এখন সৰু দেশ গোটেই ভূটানখনেই আমাৰ মানে ভাৰতৰ ওপৰতে নিৰ্ভৰশীল হৈ আছিলে কিন্তু এতিয়া ধৰি লওক নেপাল হওক নেপালক বহুতখিনি সাহায্য দিছে শ্ৰীলংকাক সাহায্য দিছে তাৰ প্ৰতিও ভাৰতৰ প্ৰতি কোনো এখন ৰাষ্ট্ৰই প্ৰতিবেশী ৰাষ্ট্ৰই ভাৰতৰ প্ৰতি বন্ধু বুলি নাভাবে তেওঁলোকে তাৰ জনগন সদায় ভাৰত বিদ্বেশী ভাৱ এটা হৈ আহিছে কিয় ইয়াৰ ইয়াত মানে ধৰি লওক ধৰি লওক আজি পাকিস্তানে হওক বা চাইনাই হওক বা আমেৰিকাই হওক চেষ্টাটো কৰিবই কিন্তু সেইটো হ'লকে কি আমাৰ ভাৰতবৰ্ষৰ এইটো এটা কূটনৈতিক দুৰ্বলতা কুটনৈতিক ভাৱে তেওঁলোকে যদি চেষ্টা কৰিলে কূটনৈতিক প্ৰচেষ্টা চলাওক যে জনগনৰ লগত সম্পৰ্ক কৰক আজি ভূটানতে হওক তেওঁলোকে কিয় ভাৰত বিদেশী মানসিকতা গা কৰি উঠিছে এতিয়া এটা কথাটো হ'ল কি এই যে মানে বৰ ভাই এনেকুৱা মানে ডাঙৰ ককায়েকৰ ভাৱ এটা লৈ পেলাই যদি থাকে সেই মানসিকতা থাকিলে মানে তেতিয়া কেতিয়াও মানে আমাৰ লগত ভাল সম্পৰ্ক নহব তেওঁলোকক সদায় বন্ধু ভাৱে ভাবি পেলাই সহজ ভাৱে তেওঁলোকক ভাবিব লাগিব তেতিয়াহে তেওঁলোকে আমাক আমাক লব লাগিব ডাঙৰ ককায়েক হিচাপে দমন কৰিবলৈ যদি যাওঁ এই দমনৰ মানসিকতা যদি থাকে আমি কেতিয়াও মানে লব নোৱাৰিম এটা ঠিক কথা কৈছে তেওঁলোকৰ ৰাজ্যসমূহসমূহৰ আৰু আভ্যন্তৰীণ আইন শৃংখলাৰ অৰ্থনীতিৰ বিষয়ত আমি হস্তক্ষেপ কৰিব নালাগে

ভাৰত মানে বাংলাদেশত হিন্দু মানুহখিনি যদি অত্যাচাৰিত হৈছে এইটো হ'লকে আমাৰ ভাৰতৰ কূটনৈতিক দুৰ্বলতা কূটনৈতিক দুৰ্বলতাৰ কাৰণ মাজত থাকিবলগীয়া হৈছে তেওঁলোক থাকিবলগীয়া হৈছে এইটো এইটো এই কৌশলটো আজি ধৰি লওক তেওঁলোকে অকল এটা দলকে চাপোৰ্ট নকৰি পেলাই অকল জনগণক যদি চাপোৰ্ট কৰিলেও বিষয়েও তেওঁলোক ভাৰত চৰকাৰৰ লগত সম্পৰ্ক গঢ়িবৰ কাৰণে বহুত চেষ্টা কৰিছিলে কিন্তু ভাৰতে কোনো গুৰুত্ব দিয়া নাই তেওঁলোকে এটা পাৰ্টিকে কিয় গুৰুত্ব দিছে সকলোকে দিব লাগে কাৰণ কথাটো হল কি বি এন পি টো মানে হিন্দু হিন্দু মানুহ আছে না হিন্দু সমৰ্থক বি এন পি টো আছে গতিকে এটা কথা হল কি ভৱিষ্যত মানে এটা কথাটো হয় মই যিখিনি তথ্য পাইছো এই অনুযায়ী মই কথাখিনি মই কাকো সমৰ্থন কৰিবলৈ যোৱা নাই বা কাকোচন কৰিবলৈ যোৱা নাই কিন্তু কথাটো পাইছো মোৰ সদায় মোৰ কৰি থাকে তাত কি হৈছে মই কব লৈ আছো মই কাৰণ কি আৱী লীগৰ মানুহেও মোক মানে যে আমাক কোনোবা ভাবে ইয়াৰ পৰা উলিয়াই নিব পাৰি নেকি মোৰ বন্ধু বান্ধৱ চবতে বাংলাদেশত ইমান দীঘলীয়া দিন থাকোতে আপোনাৰ নিশ্চয় চিনা জনা আছে এই কথাটো হলকে কি মই চকু বান্ধি পেলাই চোৱা নাই মই যিটো বাস্তৱত যিটো উপলব্ধি কৰিছো দেখিছো আৰু এটা কথা হিন্দু মানুহৰ ওপৰতো যথেষ্ট খিনি ভুল ফ্ৰটি আছে গতিকে এটা কথা হল তেওঁলোকৰ অকল আৱামী লীগেটকে কেলে

আপোনাৰ আদৰ্শক মই চাপৰ্ট নকৰিম মোৰ সেইবুলি আপুনিয়ে নহয় নহয় এখন দেশত শুনক এখন দেশত যেতিয়া বসবাস কৰিবলগীয়া হয় সেই মানুহখিনি তাতে অকল কৌশলগত ভাৱে থাকিব লাগিব কাৰণ সংখ্যালঘু মানুহখিনিয়ে কেনেকৈ কৌশলগত ভাৱে তেওঁলোকে বাচি থাকিব লাগিব সেই কৌশলটো তেওঁলোকে লব লাগিব

প্ৰতিৰোধ কেনেকে কৰিব সিহঁতে কৌশল কৰিব লাগিব কিন্তু অত্যাচাৰৰ সন্মুখীন হৈ থাকে গণতান্ত্ৰিক চেতনা এজনে অসমত এই মুহূৰ্তত যদি এজন ইছলাম ধৰ্মাৱম্বী লোককো আক্ৰমণ কৰে আমি কৰোঁ এজন মানুহক আমি কিবা খাদ্য বসন কৰিব লাগে নেলাগে বুলি যদি মাৰি পেলাই আমিতো ৰাজপথত নামো আমি সদায় প্ৰতিবাদ কৰো অসমত যদি আজি এই মুহূৰ্তত এজনক নিৰ্যাতন কৰে আমি কি তেওঁলোকৰ হৈ নিচিৰিম নেকি তেনেকৈ সকলোৱে চিঞৰিব লাগিব ধৰ্ম বেলেগ নহয় নহয় মই এটা কথা কৈছো চক এটোকে একদম পাকিস্তানে সংখ্যা মানে আঠাইশ পাৰ্চেণ্ট আছে তাৰপিছত প্ৰায় চল্লিশ শতাংশ স্বাধীনতা ঘোষণাৰ আগে আগে আছিল চেণ্টাৰ পিছত সেইটো সাতাইশ শতাংশ মানলে কমিল এতিয়া দুই শতাংশ হল আৰু সেই দুই শতাংশলৈ হৈছে তাত যদি মানুহখিনি কৌশলগতভাৱে থাকিলেও মই নাভাবোঁ যে তেওঁলোক থাকিব পাৰিব বুলি কাৰণ তৃতীয় এটা চাম আছে যি কাৰো আদৰ আনৰ উদ্দেশ্য অস্তিত্বক স্বীকাৰ নকৰে আৰু সেই অস্তিত্বৰ আনৰ অস্তিত্বটোক মানে সেই লোকসকলক মানে নিশেষ কৰিব লাগে বুলি তেওঁলোকে ভাবে সংখ্যাটো কম হ'ব পাৰে বেছি হ'ব পাৰে দুজন দহজন এশজন এক লাখ এক কোটি হ'ব পাৰে কিন্তু আছে আৰু তেওঁলোকেই বিপদটো কৰি আছে একে সময়তে কিন্তু বাংলাদেশত উচ্চ শিক্ষিত এথিষ্ট মানে লোকৰ সংখ্যাই যুৱক যুৱতীৰ সংখ্যা বৃদ্ধি পাইছে দুইটাই হৈছে মুজিবুৰ ৰহমান যিজনে বাংলাদেশ সৃষ্টি কৰিলে তেওঁৰ প্ৰতিমূৰ্তি ভাঙি দিছে ৰবীন্দ্ৰনাথ যিজনৰ গীতেৰে তেওঁলোকে জাতীয় সংগীত পাতিছে প্রতিমা ভাঙিছে তাৰপিছত আর চাওঁ যে এজন প্রধানমন্ত্রীর লৈ উল্লাস কৰিছে আৰু অকল প্ৰতিমা ভাঙা নহয় তাত মানে পেচাব কৰি দিছে এই এই যে সাংস্কৃতিক চিন্তা এই ধৰণৰ অত্যন্ত নিম্ন মানৰ যে সাংস্কৃতিক চিন্তা এইটু কিন্তু এই যে হিন্দুৰ উপর এইটো হিন্দু মানুহ তাত কোনো জড়িত হব নোৱাৰে যি কৰিছে তেওঁলোকৰ মানসিকতা সেইটো নহয় একাংশ আছে আৰু এই গ্ৰুপটো পাঁচ কোটি দহ কোটি যিকোনো হব পাৰে কিন্তু ঘূৰি আহিম চৰ্চা এবাৰ স্বাগতম জনাইছো আলোচনা কৰাইছো বাংলাদেশৰ বিষয়ে আৰু পুনৰ মনে কৈছো সুবিমল ভট্টাচাৰ্যস্টাচাৰ্য ডাঙৰীয়া চব পৰাগ ডাঙৰীয়া আমিতো চবৰ পৰা শুনিলো মই বাংলাদেশ বহুত রেগুলারলি গই থাক আর মোর এই ঘটনার পিছতো আওয়ামী লীগ বিএনপি বা আপনার ভাল ভাল সিঙ্গার সবর কমিউনিকেশন হয়েছে হিন্দু লড়ি স্টুডেন্টস তো সবর অপিনিয়ন কিন্তু বেলেগ আর মই মানে যে কিছু মানে এইটা কভার আপ টাইপ দিব আছে যে এনেকা এটা মবক্রেসি হৈ গৈছে কাৰু হাতত কন্ট্রোল নাই এনেকা হৈ যাব দুই তিন দিনৰ ঠিক কিছুমানে কিছু মানে আছে যে এই অৰকেষ্ট্ৰেটেড তেয়া আপুনি যদি চায় যে বাংলাদেশৰ পুলিশ বা আর্মির এটা কিমান এটা ডাঙৰ ফেইলার ঢাকাত সবাই মার্চ আহি আছে পৰা মোবাইল ফোনৰ নেটৱৰ্ক যেতিয়া আপোনাৰ মোবাইল নেটওয়ার্ক নাম্বাৰছবিলাক বাঢ়ি আছে তেতিয়াৰ পৰা সিহঁতে ষ্টেপ ল'ব পাৰিলেহেঁতেন সিহঁতে ষ্টেপ লোৱা নাই সিহঁতে পুলিচটো ৰাস্তা চব ৰাস্তা বস্তা বিল্ডিং চব এৰি গুচি গ'ল আৰ্মিও নিজৰ হাত উঠাই দিয়ে আৰু তাৰপিছত নেক্সট টাৰ্গেটটো কি টাৰ্গেট আপোনাৰ এই মাইনৰিটিছ ঠিক আছে আৱামী লীগৰ যিবিলাক কৰ্মকৰ্তা আছিলে সিহঁতৰ ওপৰত এটেক বা ধৰি লওক আপুনি দেখিছে শ্বেখ মুজিবুৰ ৰহমানৰ থাৰ্টি টু ধান মন্দিৰ মিউজিয়াম টু আৰু তেখেতৰ মুৰেল টু পালো কিন্তু এইটো এটা আপোনাৰ গোটেই ইনসিডেন্টে এইটো এটাও বুজাই দিয়ে যে জিমানখিনি প্ৰগ্ৰেছ ধৰিলক যোৱা কেইবছৰত হৈছে কিন্তু মাইন্ডসেটটো এতিয়াও চেঞ্জ হোৱা নাই আৰু এই মাইন্ডসেটটো এটা মেজৰ এলিমেন্ট এটা এন্টি-ইণ্ডিয়া ফিলিং টু কিছু মানে ৰেগুলৰী এক্সাৰচাইজ কৰি মই যেতিয়া মেথ লাস্ট তেতিয়া আপনি এটা দেখি বাংলাদেশের পৰা আপোনাৰ আপনার এন্ড হ্যান্ড লগে এটা ডাঙৰ এক্সপ্ৰেছৱে বনোৱা হৈছে আগতে আপনি পৰা গুলশান যাওতে যত এক ঘন্টা দেড় ঘন্টা আজিকালি সাত বা 8 মিনিটত গৈ পায় তলত 80 টকা কিমানখিনি এইবিলাক বস্তু হৈছে মেট্ৰো এটা ঢাকাৰ মেট্ৰো সিস্টেম খুব ভাল সিস্টেম কিন্তু মানিস কথা বহুত বহু মানুষের এনেকাই যে কিবা এটা হলে ইন্ডিয়া রিলেটেড কিবা হলে আপনার এই ইন্ডিয়া বেয়া ইন্ডিয়া হে ইন্ডিয়া হে এই বলা মানে একটা সিম্পল এক্সাম্পল দি মানে এয়ার ইন্ডিয়ার ফ্লাইটে ঢাকার পরে রাতে নটা বজাত সাড়ে দশটা কলে যে ফ্লাইট কেনসেল আর নেক্সট দিন আপনার এই সাইক্লোনের কারণে কলিকতা এয়ারপোর্টও বন্ধ এয়ার ইন্ডিয়ায় নেক্সট দু ঘন্টা সবক ইন্টারকন্টিনেটাল হোটেলত সিঙ্গল রুম দিয়ে রাখিছে যিটো ঢাকার বেস্ট ফাইভ স্টার আপনি পাৰে ত' তাতো কিছুমানে এণ্টি ইণ্ডিয়া মানে এয়াৰ ইণ্ডিয়াৰ লগত যিহেতু এয়াৰ ইণ্ডিয়া সেইকাৰণে বয়কট ইণ্ডিয়া বয়কট ইণ্ডিয়া কৰি কৰি আছিলে আৰু তাৰপিছত মই তেখেতক যেতিয়া ধৰিছোঁ ওলালে যে এইজন মানুহ ডি চি আছিলে আৰু ডি চিৰ পিছত জইণ্ট ছেক্ৰেটেৰী আছিলে গভমেণ্টত সেইবাবে মই অথৰিটি তাত ইনফৰ্ম কৰিছিলোঁ কিন্তু তেখেতক মই আমাৰ যিবিলাক কিছুমান ইণ্ডিয়ান আছে তাৰ আগত মই চৰি কোৱাইছোঁ ইয়াত দেলহী আহি আপোনাৰ লেণ্ড কৰাৰ পিছত কথাটো হ'ল যে এজন শিক্ষিত মানুহ এজন যিজন প্ৰশাসন এজন মানুহ যিজনে জানে যে আমি কিমানখিনি ইনভেষ্টমেণ্ট কৰি আছোঁ আমি কিমানখিনি বাংলাদেশৰ লগত কানেক্টিভিটিত ইম্প্ৰুভমেণ্ট কৰি আছোঁ চব চবফালে মানে ভিছা মেডিকেল ভিছা আমি কিমান ইছ্যু কৰোঁ আপোনাৰ আজি যিবিলাক ইণ্ডিয়ান আপোনাৰ মিছনৰ বাহিৰতো যিবিলাক কনচুলেটছ আছে সেইবিলাক কিয় কিমান মানে ভিজা ইছুৱেঞ্চ সিহঁতৰ যিটো কমন প্ৰব্লেম আছিল আমি চব প্ৰব্লেম চল্ভ কৰোঁ সিহঁতৰ তো মাইণ্ড ছেটটো এতিয়া চেঞ্জ কৰিব লাগিব অলপমান ৰেফাৰ কৰিছে যে হাই কমিশ্যন আপোনালোকে দেখিছে আগতে কিছুমান হাই কমিশ্যনাৰ আছিলে হৰ্ষবৰ্ধন শৃংলা বা আমাৰ বিক্ৰম দৰাই স্বামী কেনেকুৱা মানুহৰ মাজত গৈ হেৰি কৰিছে ভাল কাম কৰিছে এইবিলাক বহুত আছে মোৰ ৱাইফৰ ডেথৰ পিছত মই যেতিয়া ফাৰ্ষ্ট ডাকাত গৈছো কমচে কম নাইন হাণ্ড্ৰেড মানুহ একদিনৰ ন'টিছত আহিছে আহি পেলাই আপোনাৰ কিমান হেৰি হেৰি সমবেতনা মোৰ সেইবিলাক জানিছে কিন্তু বাহিৰত এটা কিবা এটা এণ্টি ইণ্ডিয়া চেণ্টিমেণ্ট হৈ থাকে চ' এতিয়া মই নাভাবোঁ যে অলৱেজ খালি শ্বেইখ হাছিনা আৰু আৱেদীগৰ পাৰ্টীৰ লগত আমাৰ গভমেণ্ট বা আমাৰ পলিটিকেল ছিষ্টেমে ইণ্টাৰ কৰে বি এন পিৰ লগতো হয় জমা জামাত আপোনাৰ জাতীয় পাৰ্টীৰ লগতো হয় গভমেণ্ট অফ ইণ্ডিয়াই আপোনাৰ এভৰি ইয়াৰ মই একলোঁ বাংলাদেশৰ এম পি ডেলিগেশ্যন ইণ্ডিয়াত আনে তাতে চব পাৰ্টীৰ মানুহ থাকে আৰু ময়ো দেখিছোঁ ময়ো বহিছোঁ এইবিলাক আৱামী লীগ বি এন পিৰ লগত একেলগে বহি কনভাৰ্চেশ্যন আমি একেলগে খানা খাওঁ হাঁচি ফূৰ্তিও আমি এইবিলাক আমিও কেতিয়াবা এইবিলাক কৰাই চ' মই ভাবোঁ যে ৰুটছত এতিয়া কাম কৰিব লাগিব এইটো জ্বৰ যিটো এণ্টি ইণ্ডিয়া ফিলিং সেইটো লৈ সিহঁতে নোৱাৰিব জিঅ'গ্ৰাফিকেল প্ৰক্সিমিটি আমাৰ লগত চাইনাৰ লগত নাই বাংপন্থী সকল কথা উঠিছিল মানে ভাবিছিল যে কথা নুলিয়াই ভাল কিন্তু পিনাকি যেজন মানু। যানুয়াত রেকর্ডিং আছে আপনার দিব দিবো যে এই যে স্টুডেন্ট মুভমেন্ট আরম্ভ হয়েছে তাত পিছত যে হাইজেক হল যে এই চিন্তার পর আতরি গল এই পিনাকি ভট্টাচার্য বোলা বাংপন্থী মানুষজন যিজন এটি বাংলাদেশত নাই ফ্রান্সত বহি পেলায় এইবর করে আছে তার প্রচুর রেকর্ড সশাল মিডিয়াত ঘূৰি আছে তো অকল এটা কাৰণ নহয় বহুত কাৰণ বহুত কাৰণ আছে যিটো ঘটনা বাংলাদেশত ঘটিছে আৰু এই কাৰণ মূল কাৰণবিলাক যেতিয়ালৈকে আপুনি উৎপাদন কৰিব নোৱাৰে ওফৰাই পেলাব নোৱাৰে তেতিয়ালৈকে এটা নৰ্মেল চৰকাৰ এখন কাম চলাব পৰা অ মোৰ মতে মানে তিনিখন বাংলাদেশৰ এখন বাংলাদেশটো আমাৰ লগত মানে ভালেই যিখন উচ্চ শিক্ষিত তাত একদম পূৰা ছেকুলাৰ গণতান্ত্ৰিক চেতনাৰ মানুহ আছে ইছলাম ধৰ্মাৱলম্বী হিন্দু সকলো মিলি এখন আছে পলিটিকেলি মটিভেটেড দুটা কনফ্লিক্টিং ক্লাছ ৰাজনৈতিক দণ্ড থকা সমাজ তেওঁলোকৰ মাজত কাজিয়া মাৰপিট হত্যা গ্ৰেপ্তাৰ এৰেষ্ট এইবোৰ হৈ থাকে তাৰ তলত কিন্তু এটা এখন সমাজ আছে যি সম্পূৰ্ণৰূপে গুড়া আৰু ধৰ্মীয়ভাৱে মেডিকেল আৰু কাৰো অস্তিত্বক স্বীকাৰ নকৰে সেইখিনি আৰু তেওঁলোকৰ বিৰুদ্ধে সকলো মানুহকে তেওঁলোকে নিশেষ কৰিব লাগে বুলি ভাবে সেই বাংলাদেশখনক কিন্তু যি অগ্ৰাহ্য কৰিছে মোৰ মতে তেওঁ ভাৰতৰ পৰা দুপৰীয়াতে ক'লা কাপোৰ বান্ধি তাৰ বাইদেউত আৰু এটা কথা আছে যে বাংলাদেশত ষ্টেশাক ডাৰ্ব কৰাৰো এটা কথা আছে যে মাৰ্টিন বিচাৰিছে কোনোবা কাণ্ট্ৰিয়ে ইয়াত চাইনাও বিচাৰিছে যে ভাই মই তোমাৰ এই চট্টগ্ৰাম বন্দৰটো মৰো লাগে

সম্পৰ্ক ভাল সিপেনে আমাৰ উন্নতি নহ'বলৈ বাংলাদেশত বা পাকিস্তানৰ পৰা আমাক অস্থিৰ কৰিবলৈ বিচাৰে তেনেকুৱা বন্ধুত্ৰিক্স সেই দুখন মানুহ আছে মোৰ বোধেৰে আমেৰিকা নিৰ্বাচনৰ ফলাফলেও ভৱিষ্যতৰ বাংলাদেশ ভাৰতৰ এই গোটেই ইছ্যু নিৰ্ণয় কৰিব ৰাষ্ট্ৰপতি হয় দ্বিতীয় কথাটো হ'ল যে যিমানেই শিক্ষা দীক্ষা বাঢ়ি গৈ থাকিব সেইটো হ'ব তৃতীয় হ'ল আমাৰ যি ট্ৰেড ইম্বেলেঞ্চ হৈ আছে সেইটোক লৈ তাত বৰ এটা খুব সংগ আছে কাৰণ সকলোৱে বিচাৰে যে আমি যেনেকৈ চাইনাৰ লগত আমি বেলেঞ্চ ট্ৰেড বিচাৰোঁ তেনেকুৱা এটা বেলেঞ্চ ভলিউমত ট্ৰেড হ'ব লাগে সেইটো আমিও বিচাৰোঁ বাংলাদেশৰ লগত বাংলাদেশৰ লগত চাইনাৰ যিটো ট্ৰেড আছে এইটো আৰু ডাঙৰ ডাঙৰ আহিল খাই পেলালে বেয়া দিনত একো চাপৰ্ট কৰা নাই শ্ৰীলংকা আহিল খাই পেলালে শ্ৰীলংকাৰ বেয়া দিনত ছাপৰ্ট কৰা নাই ফাইনেলিটো আমিয়ে পঠাইছোঁ আনকি ক পাকিস্তানে কথা ক'লে কি হ'ব পাছি পাকিস্তানলৈও মাজে মাজে চাউল দালি ইত্যাদি আমি পঠাই থাকোঁ ইমান বেয়া সম্পৰ্কৰ পাছতো শ্ৰীলংকালেতো তেললৈকে দিলোঁ মালদ্বীপছলৈ খোৱা পানীত দহ এই যে দহ টকীয়া বটলৰ নিচিনা পানী বটল পঠাবলগীয়া হ'ল এৰোপ্লেন দিয়া আমালৈ আৰু বাংলাদেশতটো এইটো আৰু সকলোৱে যেনে ষোল্ল বিলিয়ন ওৱান পইণ্ট ছিক্স বিলিয়ন এইটো এটা কেনেকুৱা ট্ৰেড ইম্বেলেঞ্চ আছে আমাৰ পৰা সকলো বস্তু যায় কাইলৈ তেওঁলোকে আটাইতকৈ বেছি ভুগিব ইহঁতৰ পিঁয়াজ না আছিল ইহঁতে ইণ্ডোনেছিয়া গৈছিল আৰু ক'ত গৈছিলোঁ তিনিমাহ আগত আমাৰ আমি ৰাইচ এক্সপৰ্ট কৰিছোঁ আমাৰ ইণ্ডিয়ান এক্সপৰ্টাৰ বিলাকে ৰাইচ বাংলাদেশত দিছে পঁচিছ লাখ টন পঁচিছ লাখ টন পৰা আনকি যদিও তেওঁলোকৰ তাত আমি পদ্মা ৰিলিচ ইত্যাদি আনো কিছু কাটলা চাতলা মাছ আকৌ আমাৰ পৰাও যায় বেংগলৰ পৰা কাটলা চাতলা আমি এইবোৰ ৰুইছো মানে ৰৌ মাছ আমাৰ পৰা ফ্ৰুটছ জিঞ্জাৰ মেডিচিনেল ইনষ্ট্ৰুমেণ্ট কি যোৱা নাই বাংলাদেশত দুবছৰ আগত ৰংপুৰ গ'লো এজন মুছলিম মই গৈছিলোঁ এজন অধ্যাপকে লৈ গ'লে টাউন দেখাবলৈ বোলো বাহ ইমান ধুনীয়া দোকান পাত কয় কি ধুনীয়া দেখিছে এই চাওক আমি বস্তু নাইণ্টি পাৰ্চেণ্ট আপোনালোকৰ পৰা অহা এইটো নহ'লে নচলিব পাৱাৰ চাপ্লাই আনকি বেছি কথা আমাৰ ক'বলগীয়া নাই বাংলাদেশলৈ ডিজেল আমাৰ নুমলীগড় শোধনাগাৰৰ পৰা গৈ আছে বাংলাদেশত পেট্ৰল ডিজেল নাই নুমলীগড় শোধনাগাৰৰ পৰা বাংলাদেশলৈ আমি ছয়শ কোটি টকা খৰচ কৰি ছয় হাজাৰ কোটি টকা খৰচ কৰি পাইপলাইন বনাই আছো সেই পাইপলাইনেৰে অসম চুক্তি অনুসৰি স্থাপিত নুমলীগড় শোধনাগাৰ তেওঁলোকৰ তেলেৰে বাংলাদেশ চলি আছে আৰু ভৱিষ্যতলৈ চলিব পাইপলাইন নিৰ্মাণ কৰিছো আৰু সেইডাল শোধনাগাৰ বন্ধ কৰিলে বাংলাদেশ বিদেশৰ পৰা তেল আনো আকৌ আমি ইয়াৰ পৰা তাৰ তেল দিওঁ যিমান কাহিনী মিঠানল দি আছো গতিকে তেওঁলোকৰ যি অৱস্থা সেই অৱস্থাত মোৰ নালাগে অলপ দিনৰ পিছতে শিক্ষা হ'ব কিন্তু এটা কথা ঠিক যে এই সংগ্ৰামখনত বাংলাদেশৰ শিক্ষা হ'ব ৰাজনৈতিক স্থিৰতা আহিব ভাৰতৰ সৈতেও সম্পৰ্ক উন্নত হ'ব কিন্তু ক্ষতিগ্ৰস্ত হ'ব তাৰ সংখ্যালঘুসকল সংখ্যালঘুসকলে কিন্তু বিপদজনক পৰিস্থিতিলৈ যাব এই আশংকা গঢ় লৈ উঠিছে আৰু কিছু মিথ্যা প্ৰচাৰ হৈ আছে অশ অশোভনীয় প্ৰচাৰ হৈ আছে অন্যথা হিন্দুসকল সুৰক্ষিত বুলি মিছা মিছাকৈ কিছু কথাই কৈ আছে সেইবোৰ কথাও ইমান সত্য নহয় একে সময়তে এইটো কথা যে বহু হিন্দু মন্দিৰ ঢাকেশ্বৰী মন্দিৰকে ধৰি মন্দিৰ মৌলানাসকলে মাদ্ৰাছাৰ ছাত্ৰ ছাত্ৰীসকলে ইছলাম ধৰ্মাৱলম্বী লোকসকলে সুৰক্ষা দি আছে ৰাতি ৰাতি মছজিদৰ পৰা সুৰক্ষা বাৰ্তা পঠাইছে কালি নিশা ঢাকা চহৰত আৰু ঢাকাৰ আশে পাশে দুই তিনিটা ঘটনা হৈছে য'ত মন্দিৰত ভাঙিবলৈ অহা লুটপাট কৰিবলৈ অহা মানুহক ইছলাম ধৰ্মীয় লোকে বাংলাদেশৰ সেনাই আৰু স্থানীয় মাদ্ৰাছাৰ ছাত্ৰসকল আৰু বিশ্ববিদ্যালয়ৰ ছাত্ৰসকলে খেদি খেদি মাৰ ধৰ কৰি পেলাই মন্দিৰ ৰক্ষা কৰিছে এনেকুৱা ঘটনা হৈ আছে গতিকে ভাল বেয়া দুয়োটা দিশেই আছে বাংলাদেশৰ কেইবাখনো চিত্ৰ আছে আমাৰ লগত বিভিন্ন তৰূপীয়া সম্পৰ্ক আছে চাই থাকিবলগীয়া হ'ব আৰু সাৱধানে নিৰীক্ষণ কৰিবলগীয়া হ'ব ভাৰতে বাংলাদেশৰ সাধাৰণ জনগণৰ সৈতে এটা সু সম্পৰ্ক বজাই ৰাখিবলৈ চেষ্টা কৰিব লাগিব ধন্যবাদ জনাইছো সকলোকে অনুষ্ঠান কৰিছো